ডাঙৰ ডাঙৰকৈ প, মই শুনিব লাগিব। পাতি লৈ ইয়াত চাগুখিনি ভালকৈ ধুই ল'লোঁ, গাখীৰ দি দিলোঁ। এইটো অৰ্গেনিক গুড় হয়, ইয়াৰে মই এতিয়া 2 চামুচ দিম। মিঠা নহ'লে নাখায় যে, জুইটো কিন্তু চিমত দিব দেই, নহ'লে পটককৈ গাখীৰখিনি ঘঁহি লৈ ল'ব আৰু চাগুখিনি নিভিজিব। উঠিয়ে উৎপাত হৈ গ'ল, ৰিংকু ৰিংকু অকল আ ইংকু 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 পিছে পিছে ঘূৰি ফুবা, সেই ঝাৰুপাত ক'ত পালে, পেলাই দে। মই এতিয়া এই দুবদানিটোতে পানী খুৱাই আছোঁ, কিয়নো গিলাচত পানী খালে গোটেই গাত পানী পেলাই দিয়ে যে, আৰু এইটো সদায় ৰাতিপুৱা হোৱাৰ লগে লগে ধুই দিওঁ। সদায় পানী বটলৰ নিপুল চিপুলবোৰ গৰম পানীত পানীত ধুই লওঁ, মানে মোৰ চাগু হৈ গ'ল। কি মা কি, মোৰ আইডিয়া জলপান হৈ গ'ল। মৰ্ণিং সকলোকে মোৰ পেজ আৰু চেনেললৈ স্বাগতম। সদায় সুধি থাকে, সেইকাৰণে বোলো আজি ৰাতিপুৱাই চাগুটো বনাইছোঁ, যেতিয়া দেখাই দিওঁ বোলো কেনেকৈ বনাওঁ ন। চবৰে প্ৰচেছবোৰ বেলেগ বেলেগ, আৰু মই এইটো ভাগেই বনাওঁ দেই। একেবাৰে ডাঙৰ চাগুটো নানিব, মিডিয়ামটো আনিব। একেবাৰে সৰুটো আনিলেও অকণমান পানীত তিয়াই দিলে মানে একদম ফেটফেটীয়া হৈ যায়, আৰু ডাঙৰটো মানে বহুত টাইম লাগে সিজিবলৈ, যে বহুত টাইম লাগে, আৰু আগদিনাখনেই তিয়াই থ'ব লাগিব। নেমু পানী, এইফালে মোৰলৈ গৰম পানী, তাই নিজৰ পানীৰ বটল নাখায়, মোৰ পানীৰ বটল পানী লাগে। যোৱা, অঁ থৈ আহা, যোৱা ডিউটিবোৰ কৰিবই লাগিব নহয়, যোৱা থৈ আহা ধুনীয়াকৈ। নোৱাৰে তথাপিও মানে চেষ্টা কৰে কিন্তু দেই, যোৱা। আৰু মানুহৰ হেল্থটোৰ কাৰণে পানী বহুত প্ৰয়োজন। মই যে আৰিয়া প্ৰেগনেণ্টৰ টাইমতে যি আৰু 3 লিটাৰকৈ পালি খালোঁ, আৰু যেনে তেনে খাবই নোৱাৰিছিলোঁ নহয়, সেইটো কাৰণেতো মোৰ প্ৰব্লেম হৈছিলে ন। সেইকাৰণে বোলো আজিৰ পৰা বোলো 3 লিটাৰ 3 লিটাৰ আকৌ খাব লাগিব, সেইবুলিয়ে মানে নাভাবিব আকৌ মোৰ কিবা ভাল খবৰ আছে বুলি। নহয়, হেল্থটোৰ কাৰণে পানী যিমান খাব হেল্থটো সিমান ভাল হৈ থাকিব, গম পাইছেনে। পানী যে মই নাখাওঁৱেই, এই ভাত খোৱাৰ আগত অকণমান খাওঁ, ভাত খোৱাৰ পিছত অকণমান খাওঁ, পানী খোৱা নামেই নাই। সেইকাৰণে নাই বোলো আজিৰ পৰা পানী খাবই লাগিব। এইটো হৈছে 0.5 লিটাৰ গিলাচ। দেখক ব্ৰেকফাষ্ট কৰিব নিদিয়ে, মোবাইলটো উলিয়াই ল'লে, আৰু আইতাকে ধুই থাকিব লাগিব, তাইও ধুই নলয়, মোকো ধুব নিদিয়ে, আইতাকে ধুব, তাই চাব। 1:30 বাজিলে, আমাৰ ছোৱালী সাৰ পাই গ'ল, এতিয়া ভাতটো খুৱাম আৰু। ভাত খাবা ন, হা ভাত খুৱাওঁগে, অ' ভাত খুৱাওঁগে। এই ৰাতিপুৱা যে কৈছিলোঁ পানী খাম, আজি পাহৰি থাকিলো নহয়, এই 1 গিলাচ পানী খুৱাই, এতিয়া 1 গিলাচ খাইছোঁ, 1 লিটাৰ হ'বহে। পানী খাবলৈ পাহৰোঁ ভাই, পানী যিমানেই বেছি খাব সিমানেই পেটৰ ফাংচনবোৰ ভাল হৈ থাকিব। আৰু বোলে ভাত খোৱা 1/2 ঘণ্টা আগতে পানী খাব লাগে, আৰু ভাত খোৱা 1/2 ঘণ্টা পিছত পানী খাব লাগে। কিছুমানে ভাত খাই পানী খায়, ভাত খাই পানী খায়, সেইটো কয় যে, মই কিন্তু নোৱাৰোঁ দেই, তেনেকৈ লাগে কেতিয়াবা, আৰু সেইটো বোলে আটাইতকৈ বেয়া, ভাত খাই উঠি যে ডাইৰেক্ট পানী খায়, সেইটো বোলে একদম জেহেৰৰ সমান হৈ যায়। ভাতটো খাই ল'লোঁ, এতিয়া পানী গিলাচ খাই দিয়ে যে পেটটো গধুৰ গধুৰ লাগিছোঁ, এতিয়া ধুনীয়াকৈ তামোল এখন খাম। এতিয়া চাওক, আমি কিছুমান খানা এতিয়া ৰেষ্টুৰেণ্টতহে খাইছিলোঁ ন, এই ফেচবুকটো হোৱাৰ পৰা, ছ'চিয়েল মিডিয়াটো হোৱাৰ পৰা, ইউটিউব চাৰ্চ কৰাৰ লগে লগে আপুনি ঘৰতে বনাই ধুনীয়াকৈ খাব পাৰে, বহুত ফেচিলিটি পাই গৈছে দেই মানুহে, ৰেষ্টুৰেণ্ট ঘৰলৈ আহি গৈছে, আৰু ধেমালি লাগে ন। এয়াই কি কৰি আছে দেখাম ৰ'ব, সেইডোখৰে পৰিছোঁ ৰাতিপুৱা গধূলি দুপৰীয়া। খাই আছা ল'ৰা ছোৱালীবোৰক মাকে কিমান ভাল পায় ন, মানে নিজতকৈ বেছি ল'ৰা ছোৱালীবোৰক ভাল পায় মাক মাকে। কিন্তু যেতিয়া কিছুমান কথা মানে আজিকালি ল'ৰা ছোৱালীবোৰে মাকক কথা ক'বলৈ ৰদ্দ নকৰে, কাৰোবাৰ আগত ধৰক এই কিবা এটা ক'লে নহয়, এই মা তুমি কথা ক'বলৈ নাজানা, কিয়নো যি দি কৈ থাকা, এনেকৈ যে কথাটো কৈ দিয়ে, কেনেকুৱা লাগে ন।
কলিযুগৰ কলি কলি ল'ৰা, একদমে কেৰেপ নকৰে আজিকালি ল'ৰা ছোৱালীবোৰে মাক দেউতাকক কথা ক'বলৈ, যে দুখ পাব অকণমান চাই চিতি কথা ক'ব লাগে। মাকজনী পঢ়া শুনা নহ'লেতো একেবাৰে মানে মাক বুলিয়ে গণ্য নকৰে, পঢ়া শুনা নাথাকিলেও নেগলেক্ট কৰিব নিজৰ ল'ৰা ছোৱালী। যেতিয়া মাকক নেগলেক্ট কৰে, তই কি জান পঢ়া শুনাৰ বিষয়ে? আৰু আজিকালি দেখিবলৈ ধুনীয়া নহ'লেও নিজৰ মাকক ফ্ৰেণ্ডৰ আগত চিনাকি নিদিয়ে, কি বাৰু? মা মা হয়, সেইজনী মাৰ পৰাই জন্ম হয়, সেইজনী মাকে যদি মানুহৰ আগত চিনাকি দিবলৈ লাজ কৰে, এইবোৰ ল'ৰা ছোৱালীয়ে ভৱিষ্যতলৈ কি কৰিব বাৰু? আৰু এটা কথা তাহাঁতি নাজানে চাগে, মাক অশিক্ষিত হ'লেও কিন্তু মাকতকৈ জ্ঞানী কোনো নাই। জ্ঞানী বুলি কি কাৰণে ক'লোঁ? যিজনী মায়ে পঢ়িব শুনিব নাজানে, সেই মাকজনীয়ে নিজৰ ল'ৰা ছোৱালীক পঢ়িবলৈ পঠিয়ায় বিদ্যালয়লৈ। বিদ্যালয়লৈ নাম লগাই দিলেই জানো হ'ব? সৰুৰ পৰা স্কুলখনত গৈ থৈ অহা, নাম লগাই দিয়া, টাইমত উঠাই দিয়া, টাইমত খাবলৈ দিয়া, টাইমত ইউনিফৰ্মযোৰ পিন্ধিবলৈ দিয়া, পিন্ধাই দিয়া, সেই দায়িত্বখিনি কোনে কৰিলে? সেই অশিক্ষিত মাজনীয়ে কৰিলে। তেনেহ'লে কোনটো প্ৰকাৰে ক'ব পাৰে বাৰু মাক জ্ঞানী নহয় বুলি? আৰু তেনেকুৱা ল'ৰা ছোৱালীক মই সঁচাকৈ কৈছোঁ, মোৰ আগত দেখিলেতো মই ডাইৰেক্ট কৈ দিম ভাই, যি ল'ৰা ছোৱালীয়ে মাকক সন্মান নকৰে। হয়, আমিও কেতিয়াবা মাক কিবা এটা কওঁ খং উঠিলে, কিন্তু যেতিয়াই তেতিয়াই যে যাৰে তাৰে আগত। আৰু যি ল'ৰা ছোৱালীয়ে নিজৰ মাকক সন্মান কৰিব নাজানে, সেই ল'ৰা ছোৱালীয়ে কাকো সন্মান কৰিব নাজানে। নিজৰ মাকক যদি সন্মান কৰিব নাজানে, যদি নিজৰ শিক্ষকক সন্মান কৰে, তেনেহ'লে সেই সন্মানো একো লাভ নাই। আৰু নিজৰ মাকক সন্মান নকৰে কিন্তু ভগৱানক সেৱা কৰে, একো লাভ নাই। ভগৱানক বিচাৰিব নালাগে, মাকৰ চৰণতে ভগৱান থাকে। এটা কথাই সদায় মনত ৰাখিব, আপুনি যি কৰ্ম কৰিব সেইটো লাগিলে আনে দেখক বা নেদেখক, আপুনি নেদেখাকৈ মনে মনে হ'লেও যিটো কৰ্ম কৰিব তাৰ ফল কিন্তু আপুনি পাবই। মানুহে মানুহলৈ ভয় নকৰে, কিন্তু ভগৱান আছেতো, ভগৱানলৈ ভয় কৰেনে? বেয়া কাম কৰা সময় একবাৰ ভগৱানৰ কথা ভাবিবচোন, তেতিয়া চাব কৰিবলৈ মন নাযাব। আৰু ভগৱান ভগৱান বুলি মৰি নাথাকিব, নিজৰ মায়ে ভগৱান। নিজৰ মাক সন্মান কৰক, নিজৰ মাক মৰম দিয়ক। তেওঁক মৰম দিয়া মানেই তেওঁক ভালে ৰখা, মানেই ভগৱানক ভালে ৰখা। নিজৰ মাকক বৃদ্ধাশ্ৰমত পেলাই মথুৰা, বৃন্দাবন, কাশী, বৈষ্ণৱ মন্দিৰ এইবোৰ গৈ লাভ নাই। অশিক্ষিত হ'লেও কিন্তু জ্ঞানী হয়, সেই জ্ঞানকণ নথকা হ'লে আজিলৈকে কোনো ল'ৰা ছোৱালী মানুহ নহ'লহেঁতেন, সেইটো কথা সদায় মনত ৰাখিব লাগে। মই এতিয়া আৰিয়াক ইমান মৰমত ডাঙৰ কৰিছোঁ ন, সেই আৰিয়াই যদি পিছত মোক কৈ দিয়ে, মা তুমি কথা পাতিব নাজানা, মা তুমি ফ্ৰেণ্ডৰ আগত নোলাবা, কিমান দুখ লাগিব। আৰু এজনী মাকে পৃথিৱীৰ বেলেগ মানুহে যি নকওক গাত নালাগে, কিন্তু নিজৰ জন্ম দিয়া ল'ৰা ছোৱালীয়ে যেতিয়া কিবা এটা কয় নহয় বেয়াকৈ, মাকে বহুত দুখ পায়। আৰু যেতিয়া মাকে কেতিয়াও নিজৰ ল'ৰা ছোৱালীক হাও নিদিয়ে, যেতিয়া দুখ পায় নহয় অন্তৰত, তেতিয়া সেই হাওটো লাগি যায়। তাকে পায় ভাবিলে মানে কথাবোৰ কিবাই লাগে, কিমান মাক আছে ন, কিমান দুখত আছে, সৰুৰে পৰা ইমান ধুনীয়াকৈ তুলি তালি ডাঙৰ দীঘল কৰে, পঢ়িব জানক বা নাজানক। তাৰপিছত ডাঙৰ হোৱাৰ পিছত নিজৰ মাককে চিনি নাপায়, কিন্তু এজনী মাকে নিজৰ ল'ৰা ছোৱালীখিনি যিমানখিনি কষ্ট কৰে নহয়, এজন দেউতাকেও নকৰে চাগে, কাৰণ কেলৈ 9 মাহ 10 দিন পেটত ৰখাৰ টাইমত কিমান কষ্ট হয়, আকৌ পেট কাটি ওলোৱা। নিজৰ শৰীৰটো বাদেই দিয়ক, নিজৰ ল'ৰা ছোৱালী মুখলৈহে চায়, তাৰপিছত গৈ থৈ এইবোৰ হ'লে কেনেকুৱা লাগিব বাৰু? এটাই বিচাৰোঁ, প্ৰতিটো ল'ৰা ছোৱালীয়ে নিজৰ মাক দেউতাকক সন্মান কৰক,
মরম করক, খং উঠিব পারে কিন্তু আনের আগত কেতিয়াও নিজের মাকক বেয়াকে কব নালাগে। আনে আখুই পাকে নিজে কষ্টত থাকিব কিন্তু নিজের লাছলে কষ্ট পাতো নিবিচারে, নিজেই নোখোয়াকে থাকিব কিন্তু নিজের লাছলিক নোখোয়াকে কেতিয়াও নারাখে, যোগার করবই। এইজনী হয়েছে মা। তাকে এতিয়া মই নিজেও মা হৈছোঁ যে কেতিয়াবা অনুভৱ হয় মানে ময়ো ক'ৰবাত ক'ৰবাত ভুল কৰিছোঁ, মায়ে কিবা এটা ক'লে মানে ক'ৰবাত ধৰক গেঙেই মাৰি দিওঁ, বেয়াও লাগে। মই যেন এইবোৰ দুখ নাপাওঁ দেই, মইতো জীয়াই জীয়াই মৰি থাকিম আৰু। এয়া আমি এতিয়া বজাৰৰ পৰা আহিলোঁ আৰু এয়া শুলেই। ঠিক আছে তেন্তে দিয়ক, আজিলৈ ইমানতে ৰাখিছোঁ। সদায় কৰোঁতে কওঁ, ভগৱানে সকলোৱে মংগল কৰক, সকলো সদায় ভালে থাকক। গুড নাইট।